Hello everyone, welcome back to my YouTube channel. So আপোনালোক সকলোকে মোৰ YouTube channel লৈ স্বাগতম জনাইছো। ভিডিওটো হ'ব কেনেকৈ অসম চৰকাৰৰ যোনটো ADRE কেনেকৈ ফোনতে এপ্লাই কৰিব পাৰে গোটেই প্ৰসেছ স্টেপ বাই স্টেপ আপোনালোকক দেখুৱাম। সো ভিডিওটো স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব। তাৰ কাৰণে আপোনালোকে যাব লাগিব ক্ৰম ব্ৰাউজাৰত টাইপ কৰিব sevaonline.org। তাৰপিছত আপোনালোকে ফাৰ্ষ্ট লিংকত ক্লিক কৰিব, যোনটো সেৱা লিখা আছে তাত ক্লিক কৰি এইটো পেজত আপোনালোকে আহিব পাৰিব। এইটো পেজত আহি আপোনালোকে দুটা অপশ্যন পাব, ক্লাছ 3 ক্লাছ 4। ক্লাছ 3 ক্লিক কৰি দিলে এইফালে গোটেই এপ্লাই প্ৰচেছটো ওলাই যাব। এডভাৰটাইজমেণ্ট যোনটো এডভাৰটাইজমেণ্টটো আপোনালোকে চাব পাৰিব আৰু ক্লিক হিয়াৰত গৈ আপোনালোকে এপ্লাইটো কৰিব পাৰিব। এতিয়া আপোনালোকে ইয়াত এডভাৰটাইজমেণ্টটো চাব পাৰে। ডাউনলোড ক্লিক হিয়াৰ টু ডাউনলোডত ক্লিক কৰি গোটেই এডভাৰটাইজমেণ্টে ডাউনলোড কৰি চাব পাৰে। এইটো ভিডিঅ' যিহেতু গ্ৰেড 4ৰ কাৰণে গ্ৰেড 4 কেনেকৈ এপ্লাই কৰিব পাৰে সেইটো জনাম। চ' এইটো আমি ফাৰ্ষ্ট গ্ৰেড 4ত ক্লিক কৰিছোঁ। ইয়াত ক্লিক হিয়াৰত ক্লিক কৰি আপোনালোকে গ্ৰেড 4টো এপ্লাই কৰিব পাৰে। চ' ইয়াত এডভাৰটাইজমেণ্টটো আপোনালোকে পঢ়ি চাব পাৰে। গ্ৰেড 4ত ক্ৰাইটেৰিয়া কি হ'ব, এইজ লিমিট, কোৱালিফিকেশ্যন কিমান হ'ব, ভেকেঞ্চি কিমানটা আছে, গোটেইকেইটা আপোনালোকে ইয়াত ক্লিক হিয়াৰ ডাউনলোডত ক্লিক কৰি আপুনি কৰিব পাৰে। এতিয়া আমি যিহেতু এপ্লাই প্ৰচেছটো এইটো ভিডিঅ'ত জনাম। ক্লিক হিয়াৰত ক্লিক কৰি দিব। লগে লগে আপোনালোকে লগ ইন অপশ্যনত ক্লিক কৰি আপোনাৰ আগৰ পুৰণা আইডি দি আপোনালোকে লগ ইন কৰিব পাৰে। যিহেতু আমাৰ এতিয়া লগ ইন আইডিটো নাই, যোনটো আইডি সেইটো নাই, আমি এপ্লিকেশ্যন ফৰ্মত যাব লাগিব। এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰিম। চ' এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰাৰ লগে লগে আমাৰ নেক্সট পেজটো অ'পেন হ'ব। চ' সেইটোত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত অপশ্যন আছে যে আপোনালোকে দুটা ৱেবছাইটত গৈ কৰিব পাৰিব, www.sevaonline.org আৰু assam.govt.in। চ' দুটা ৱেবছাইট এই দুটা ৱেবছাইটত আপোনালোকে কৰিব পাৰিব। ইয়াত গোটেই ক্ৰাইটেৰিয়া কেনেকৈ ষ্টেপ বাই ষ্টেপ লিখি দিয়া আছে, আপোনালোকে পঢ়ি চাই এপ্লিকেশ্যন ফৰ্মখন ভালকৈ এপ্লাই কৰিব পাৰিব। চ' এতিয়া আমি যাম নেক্সটত গ'লে আৰু নেক্সট পেজটোত অ'পেন হ'ব। তো আমি নেক্সটত ক্লিক কৰি দিছোঁ। চ' ইয়াত আপোনাৰ যোনটো এমপ্লয়মেণ্ট এক্সচেঞ্জ নাম্বাৰটোৱে দি আৰু ফোন নাম্বাৰটোৱে দি আপোনাৰ যদি আগতে ৰেজিষ্টাৰ কৰি থোৱা আছে তেতিয়া আপোনালোকে ইয়াত ডাইৰেক্ট বহাই মেলি নেক্সটত ক্লিক কৰি দিব লাগিব। যিহেতু আমাৰ নাই, চ' আমি ইফ নট ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি আমি ফাৰ্ষ্টতে ৰেজিষ্ট্ৰেশ্যনটো কৰি লওঁ। ক্লিক কৰি দিয়াৰ লগে লগে আমাৰ নেক্সট পেজটো অ'পেন হ'ল। তাত আমাৰ দিয়া আছে ফুল নেম, ফাদাৰ নেম, মাদাৰ নেম, ডেট অফ বাৰ্থ, ইমেইল আইডি, ৰেজিষ্ট্ৰেশ্যন, এমপ্লয়মেণ্ট এক্সচেঞ্জ নাম্বাৰ আৰু আমি মোবাইল নাম্বাৰটো দিব লাগিব। আৰু তাত চেণ্ড OTP আছে, চেণ্ড OTPত ক্লিক কৰি তাতলৈ এটা OTP যাব। সেইটো OTPটো ইয়াত বহাই দিব লাগিব। বহাই দি ইয়াত ভেৰিফাই অপশ্যনত ভেৰিফাই OTPত ক্লিক কৰি দিব লাগিব আৰু লগতে ছাবমিট কৰি দিব লাগিব। ছাবমিট নকৰাৰ আগতে তলত ইম্পৰ্টেণ্ট নোট এটা দিয়া আছে, মানে কোনো ধৰণৰ আপোনালোকে এডিট কৰিব নোৱাৰিব। সেইকাৰণে ফৰ্মখন ভালকৈ ফিল আপ কৰিব, স্পেলিং যাতে ভুল নহয়। ডকুমেণ্টছত যেনেকৈ দিয়া আছে তেনেকৈ আপোনালোকে গোটেই প্ৰচেছটো কৰিব, কাৰণ পিছলৈ আপোনালোকে এডিট কৰিব বিচাৰিলেও এডিট কৰিব নোৱাৰিব। চ' ইয়াত ফোন নম্বৰটো দিয়াৰ লগে লগে চেণ্ড OTPত ক্লিক কৰিলে OTP চেণ্ড ইয়ৰ মোবাইল নাম্বাৰ বুলি দেখাব। তাত দেখুৱাৰ লগে লগে ইয়াত অলৰেডি মোৰ ফোনত আহিলে। চ' এইটো OTPটো মই বহাই লওঁ। এইটো OTPটো ইয়াত বহাব লাগিব। ইয়াত বহাই আপোনালোকে ভেৰিফাই OTPত ক্লিক কৰিব লাগিব। ভেৰিফাই OTPত ক্লিক কৰাৰ লগে লগে OTP ভেৰিফিকেশ্যন ছাকচেছফুল বুলি দেখাব। সেইটো দেখুৱাৰ পাছত আপোনালোকে ছাবমিট বাটনত ক্লিক কৰিব পাৰে। ছাবমিট বাটনত ক্লিক কৰাৰ লগে লগে আপোনালোকে আপোনাৰ যোনটো ৰেজিষ্ট্ৰেশ্যন সেইটো ছাকচেছফুল হৈছে বুলি দেখাব। তাৰপিছত দুটা অপশ্যন দেখাব, গ্ৰেড 3 গ্ৰেড 4। যিহেতু আমি এতিয়া গ্ৰেড 4টো এপ্লাই কৰিম, চ' সেইকাৰণে আমি গ্ৰেড 4 যোনটো অপশ্যন তাত আমি হিয়াৰত ক্লিক কৰিম। সেইটো ক্লিক কৰাৰ লগে লগে আমাৰ হোম পেজত আহি যাম। তো অহাৰ লগে লগে এপ্লিকেশ্যন ফৰ্মত যাম। এপ্লিকেশ্যন ফৰ্মত গৈ আমি নেক্সট আকৌ যোনটো এমপ্লয়মেণ্ট এক্সচেঞ্জ নাম্বাৰ আৰু ফোন নাম্বাৰ ৰেজিষ্টাৰ কৰিছিলোঁ সেইটো আমি ইয়াত বহাই লওঁ। সেইটো বহাই আমি নেক্সটত ক্লিক কৰিম। তো ফোন নাম্বাৰ বহালোঁ, ইয়াত আমি নেক্সটত ক্লিক কৰি দিম। এতিয়া নেক্সটত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত আপোনাৰ কোৱালিফিকেশ্যন সুধিছে, আপুনি HSLC পাছ কৰিছেনে, যদি কৰিছে য়েছ, যদি কৰা নাই ন'। আৰু যদি আপোনাৰ HSLC লগতে ITI পাছ চাৰ্টিফিকেট আছে নেকি সুধিছে। চ' ইয়াত পাছ উইথ ITI বুলি আছে। চ' ইয়াত আপোনাৰ যদি ITI চাৰ্টিফিকেট আছে তেতিয়া আপুনি য়েছ দিব পাৰে, যদি নাই ন'। যদি আপুনি 8 পাছটো এপ্লাই কৰিব বিচাৰে তেতিয়া আপোনালোকে য়েছটো দিব পাৰে, অন্যথা আপোনালোকে ন' দিব পাৰে, কাৰণ ইয়াত HSLC বিভাগৰো আছে। চ' আপোনালোকে য়েছ বা ন' দিব পাৰে। চ' ইয়াত ADRE গ্ৰেজুৱেট ইয়াত তলত দিয়া আছে।
ADRE গ্ৰেজুৱেট আপুনি যদি ইয়েছ দিয়ে তেতিয়া আপোনালোকৰ গ্ৰেজুৱেশ্যনৰ যোনটো, কাৰণ আমিতো HSLC দিলে গ্ৰেজুৱেশ্যনটো কৰিব নোৱাৰিম। চ' এতিয়া ভাল পদক্ষেপ এটা লৈছে চৰকাৰে, কাৰণ যোৱাবাৰ বহুতে তেনেকৈ চাকৰি লৈ আছিলে, এতিয়াও কৰি আছে বহুতে। চ' এতিয়া এইবাৰ বহুত ভাল কাম এটা কৰিছে, কাৰণ ইয়াত ফাৰ্ষ্টতে ডিক্লাৰেশ্যনটো কৰি লৈছে যে আপুনি Grade 4টো কৰিব নে Grade 3, আৰু আপুনি গ্ৰেজুৱেশ্যন হ'লেহে আপোনালোকে Grade 3টো কৰিব পাৰিব, অন্যথা আপোনালোকে Grade 4 কৰিব পাৰিব। সেইটো গোটেইকেইটা আপোনালোকে চাই চিতি ফিল আপ কৰি ল'ব। সেইটো ফিল আপ কৰি লৈ আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যনটো কৰিব, আৰু লগতে গোটেই ফটো চাইজ কিমান 35 KB লাগিব আপোনাৰ ফটো চাইজ। চ' সেইটো ক্লিক কৰি দিয়াৰ লগে লগে ADRE গ্ৰেজুৱেট বুলি দিয়াৰ লগে লগে ইয়াত আপুনি যদি ইয়েছ দিয়ে তেতিয়া আপোনাৰ কোনো মানে এলিজিবল নহয়, আপুনি নট এলিজিবল বুলি দেখাব। কাৰণ Grade 4 যদি আপুনি গ্ৰেজুৱেশ্যন BA পাছৰ যদি দিয়ে তেতিয়া আপুনি নট এলিজিবল বুলি দেখাব। সেইকাৰণে আমি Grade 4 কৰিম যেতিয়া আমি ইয়াত দিম, দিবই লাগিব, তেতিয়াহে আপুনি এপ্লাই কৰিব পাৰিব। চ' ইয়াত আমি নটো চিলেক্ট কৰি লওঁ। ইয়াত আমি নটো চিলেক্ট কৰিম। চ' এতিয়া আমি এপ্লাই প্ৰচেছটো ষ্টাৰ্ট কৰোঁ। ইয়াত গোটেইকেইটা আপোনালোকে ভালকৈ কৰি ল'ব। মোৰতো ইয়াত স্পীডত কৰি লওঁ। চ' আপোনালোকে কি দিয়া আছে গোটেইকেইটা কৰি ল'ব ভালকৈ। পাৰ্মানেণ্ট এড্ৰেছ, প্ৰেজেণ্ট এড্ৰেছ আপোনালোকে ভালকৈ দি দিব, কাৰণ এতিয়া ভালকৈ নিদিলে পিছলৈ আকৌ প্ৰব্লেম হ'ব। আপোনাৰ যদি প্ৰেজেণ্ট আৰু পাৰ্মানেণ্ট এড্ৰেছ ছেম নহয় তেতিয়া আপুনি টিক মাৰ্ক দিব পাৰে, অন্যথা আপোনাৰ যদি একে হয় তেতিয়া আপুনি টিক মাৰ্কটো আঁতৰাই দিব পাৰে। চ' এতিয়া মোৰ যিহেতু একে হয়, চ' মই এতিয়া টিক মাৰ্ক দিলোঁ। আৰু আধাৰ কাৰ্ড নাম্বাৰটো আপুনি ইয়াত দি দিব। আৰু যোৱাবাৰ আধাৰ কাৰ্ডটো কম্পালচৰি হোৱা নাছিলে, চ' সেইকাৰণে মানে তৃতীয় আৰু চতুৰ্থ বৰ্গ গোটেইকেইটা কৰিব পাৰিছিলে। চ' এতিয়া ভাল এটা পদক্ষেপ লৈছে চৰকাৰে। চ' সেইটো দিয়াৰ পাছত আপোনালোকে প্ৰিফাৰেঞ্চটো দিব, এক্সাম চেণ্টাৰ ক'ত দিব বিচাৰে সেইটো দিব। গোটেই ওচৰ ডিষ্ট্ৰিক্ট, নিজৰ ডিষ্ট্ৰিক্টটো আৰু ওচৰ ডিষ্ট্ৰিক্টকেইটা তেনেকৈ 3টা অপশ্যন আপোনালোকে দি দিব। সেইটো দি দিয়াৰ পাছত আপোনালোকে কোৱালিফিকেশ্যনটো দিব, আৰু চাৰ্টিফিকেট মাৰ্কশ্বিট নাম্বাৰ যোনটো 8 পাছৰ মাৰ্কশ্বিটৰ নাম্বাৰ সেইটো দিব, আৰু কিমানৰ পৰা কিমান পাইছিলে, কিমান চনত পাছ আউট হৈছিলে, ৰোল নাম্বাৰ কিমান আছিলে, আৰু কোনখন স্কুলৰ পৰা পাছ আউট কৰিছিলে গোটেইকেইটা আপুনি ইয়াত বহাই দিব। সেইটো বহাই দিয়াৰ পাছত HSLCটো একেটাই হ'ব, আৰু HSৰটো গোটেইকেইটা আপোনালোকে ফিল আপ কৰি ইয়াত ভালকৈ মাৰ্কটো চাই মেলি ফিল আপ কৰি দিব। আৰু ইয়াত ফটো ছিগনেচাৰ আপোনালোকে কিমান KB লাগিব গোটেইকেইটা আপোনালোকে ইয়াত বহাই দিব। চ' সেইটো হোৱাৰ পাছত আপোনালোকে পাছপৰ্টটো টাইপ কৰিব লাগিব। পাছপৰ্টটো আপোনালোকে ষ্ট্ৰং পাছপৰ্ট এটা দিব, দুবাৰ টাইপ কৰিব লাগিব পাছপৰ্টটো। সেইটো টাইপ কৰাৰ পাছত আপোনালোকে ডিক্লাৰেশ্যনত ক্লিক কৰিব। সেইটো ক্লিক কৰি প্ৰিভিউ টু ভেৰিফাইড ক্লিক কৰি আপোনালোকে আপোনাৰ যোনটো ফৰ্ম সেইটো ভালকৈ চাই ল'ব। চাই লৈ আপোনালোকে ছাবমিট বাটনত ক্লিক কৰিব, তেতিয়া আপোনালোকৰ এপ্লিকেশ্যনটো ছাকচেছফুল হৈ যাব।